আগতে জোলখিনি খাই লওঁ সেইফালে চেঙা খাওঁতে লুটি খাই পৰি গৈছে বাপেকে নমস্কাৰ অসমবাসী ৰাইজ মই পদ্মিনী কোঁৱৰ গোহাঁই আপোনালোক সকলোকে মই এনে নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি খাম আমি ৰবাব টেঙা আহক আৰু দেই বলক এতিয়া চাওকচোন গাইছ এইবোৰ দেখিছেনে এনেই জীয়ৰী ছোৱালী এইবোৰ টেঙা এটা কাটি খাব নোৱাৰে মইহে কাটি খাব লাগে অকল মোবাইল লাগে মোবাইল মোবাইল অকল মোবাইলহে আৰু টেঙা কাটিলেই মোক মহ আৰু টুপি এটা লাগিবই আজিও সেয়েহে সেই কথাটো মনত পেলাই টেঙাৰ বাকলিটো মূৰত ল'বলৈহে পালোঁ ক'ৰ পৰা জানো ডাঙৰ দাদাই আহি মোক চাওকচোন টুপি পিন্ধোৱাত লাগি গ'ল সৰুকালৰ বহু স্মৃতিয়ে খন্তেক সময়ৰ কাৰণে হ'লেও মনটো সেমেকাই তুলিলে এইফালে তেওঁ মামা অকণমানি মাইনাটিকো খুৱাই দিয়া হৈছে বতৰৰ ফল মূল খুৱাব লাগে এইফালে টেঙা কাটিব লোৱাৰ পৰা বাতি লৈ লৈ ঘূৰি ফুৰিছে অ' ল'ৰাকেইটা ফালে আমাৰ ডাঙৰ বৰ হাই হাই কৰাৰ ষ্টাইলে বেলেগ দেই সেইফালে আমাৰ সৰু বৌৱে কেমেৰা আগত খাবলৈ লাজ পাই কেনে একদম দূৰলৈ গৈ পেলাই খাইছে চাওকচোন সেইফালে একদম গামলা গামলা মাৰিছে এইফালে কিন্তু অকলে এটা কাটি খালে দেই যিসকলৰ আমাক টেঙা খোৱা দেখি জিভাৰ পানী ওলাইছে তেওঁলোকে আমাক মিহি মিহিকৈ এটা এটাকৈ লাইক দি যাব দেই বোলে পাতখনো চিলকি চিলকি খাব লাগে সেয়েহে একদম আগতে জোলখিনি খাই লওঁ মজা পাতখন চিলকি চিলকি খালে বোলে হেঁপাহ পলাই সেয়েহে চিলকি চিলকি সেইফালে চেঙা খাওঁতে লুটি খাই পৰি গৈছে বাপেকে টেঙা খাই গৰম লাগি গ'লগৈ অ' ঘামি টুপি গ'লগৈ জ্বলাও আছিল বাৰু অলপ তো আজিৰ ভিডিঅ'টো ইমানেই আছিল আমাৰ ৰবাব টেঙা খোৱাৰ ভিডিঅ' তো আপোনালোকৰ কেনেকুৱা লাগিলে জনাব আৰু যদি অকণমান হ'লেও ভাল লাগিলে তেন্তে প্লিজ এটা লাইক কৰি দিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ আৰু আজিলৈ আহোঁ বাই বাই